আৰু এয়া হৈছে পৱনদ্বীপৰ প্ৰগ্ৰাম চলি আছে আমাৰ য'ত নেকি ৰঙিয়া তৰণীত ৰাস মহোৎসৱত আৰু আমি বহুত ধুনীয়াকৈ শান্তি ক্লান্তৰে প্ৰগ্ৰাম চাই আছোঁ। বহুতো মানুহৰ সমাগম, বহুত মানুহ হৈছে, বহুত ভিৰ ভাৰ, কিন্তু বহুত শান্ত ক্লান্তৰে প্ৰগ্ৰাম চাই থকা হৈছে। আপোনালোকেও চাওক কি ধুনীয়া প্ৰগ্ৰাম হৈছে, বহুত ভাল লাগিছে আৰু মানুহ বহুত হৈছে। আমিও তেখেতৰ সুৰে সুৰে গানে গানে গাই গৈছোঁ। तू जो मिला तो हो गए सब हासिल, हाँ, तू जो मिला आशा हुई मंजिल, क्योंकि तू मेरी काम काम करना जाना कहीं होता है, हर बार ही गुजरना मेरी तरफ से ये कोशिशें होगी कम नहीं, ये कोशिशें तो होगी कम नहीं। न चाहिए कुछ तुमसे ज्यादा, तुमसे कम नहीं। मुस्कुराने के कर्ज उतारने होंगे, मुस्कुराओ कभी तो लगता है जैसे होठों पे फर्ज रखा है तुझसे ना